Namaskar punor mor oino eti video lai apnaloko hokolke swagatam janaisu aji khabole ki ki loisu iphale ekebare five star hotel ki five star hotel koine buari five star hotel or pa ona pizza iphale mosundori puri jalebi nijor hotelote bonua jalebi iphale nijor hotelote bonua rosogula nijor ghorot bonua doi Chira, gur, ifale ase tio aru gazor, ifale jolokia, nimok jolokia aru, ifale dali ebati logot alu, tar pisot ase bhat aru jolokia, azir mane item bohut tasty item ase aru bor beshi deri nokorake khabole arambho koru aru ki ki ase hokolo salue aru বৰ বেছি দেৰি নকৰাকে খাবলে আৰম্ভ কৰো আৰু দোকানৰ পৰা আহি পাই ধুনিয়াকে গাছা ধুই ললো ধুই লৈ লিপষ্টিক লগোৱা নাই যে উত্তু কেনেকা লাগিছে কুলা কুলা দোকানৰ পৰা আহিলে লিপষ্টিক থাকে এতিয়া মানে গা ধুলুগে যে কেতিয়াবা ৰাতিপুৱাই মই ধুই পিনি যাওঁতো এতিয়া বৰ বেছি দেৰি নকৰাকে তে খাবলে আৰম্ভ কৰো আলু পিটিকাৰ পৰাই আলু বইল কৰি দিছে পাহিয়ে এফালে ভিজা বুলি ধেমালি কৰিছো ঘৰতে আন্ডা ফ্রাই কৰিলো মানে আন্ডা ভিজা নিছিনা দেখিছেনে দেখা নাই সক একেবাৰে ভিজাটোৰ গটেৰে লাগিছে হয়নে কি ধুনিয়া ঘৰৰ লোকেল মুৰ্গী আছিল মানে কণি পাৰি আছিল তাৰে লৈ পিনি মানে মই বনালো ভাজিলো তেতিয়া মানে দেখিবলৈ ইমান ধুনিয়া হৈছে ভিজাটোৰ গটেৰে মানে আজি আন্ডা কণিটোৰ পৰা খাইলো আৰম্ভ কৰো আজি মানে বুয়ারী নাছিলে মাকৰ ঘৰলৈ গ'ল দুই তিন দিন হ'ল মাকৰ ঘৰলৈ যোৱা মানে আহিছেগেহে মানে অলপ আগত এখন ঘৰৰ কাম বনবোৰ কৰি দিয়া মানুহ নাই আজি পিয়াজ কাটি দিয়া নাই পাহিয়ে ময়ো সময় নেপালোঁ দোকানৰ পৰা আহি লৰা লৰিকে আৰু খাওঁ যেতিয়া আৰু ভিডিঅ'টো বনাইছোঁ আৰু
ইফালে লৈছো চিৰা ইফালে দৈ এবাটি কি ধুনিয়া দৈ হৈছে ঘৰতে ৰাখা দৈ ইফালে চিৰা দৈ গুৰ ধুনিয়াকে হানি লওঁ ইফালে আছে লগৰ ৰসগোল্লা দুটা